নমো ভগৱতে বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বি কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশ্যন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি পুত্ৰ বিচাৰৰ ওপৰত আমি আলোচনা কৰিম চাওক যেতিয়া নতুন নতুন বিয়া পাতি দাম্পত্য আমাৰ ওচৰত আহে তেতিয়া তেওঁলোকে বিচাৰে যে তেওঁলোকে সন্তান প্লেনিং কেতিয়া কৰিব আৰু কি পৰিস্থিতিত পুত্ৰ সন্তানৰ জন্ম হোৱা সম্ভাৱনা থাকে তাৰ ওপৰত তেওঁলোকে জানিব বিচাৰে আহক তেনেহলে সৰু সৰু বিধি হয় এই আটাইবোৰ দিশ আমি জানা দৰকাৰ কাৰণ কিয় আপোনালোকেও যেতিয়া এই ফৰ্মুলাবোৰ আপোনালোকৰ কুস্তিত আছে নাই চাই তেতিয়া হলে বহুত ক্ষেত্ৰত ক্লিয়াৰ হৈ যায় কিন্তু বন্ধুসকল শৃংখলা আৰম্ভ কৰাৰ আগতে যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় সৰু সৰু ভিডিঅ' আমি কৰি আছোঁ যাতে মানে কনফিউজ নহয় খুব ইজিলি বস্তুবিলাক বুজি পায় আৰু খুব সৰল ভাষাত আমি এই ভিডিঅ'বোৰ আলোচনা কৰি আছোঁ আহক তেনেহলে আজি আমি পুত্ৰ ভাৱ বিচাৰৰ ওপৰত আলোচনা কৰিম চাব যে লগ্নৰ পঞ্চম স্থান ঠিক আছে লগ্নৰ পঞ্চম স্থানটো আমি সাধাৰণতে পুত্ৰৰ ভাৱ বুলি আমি ধৰোঁ মনত ৰাখিব যে লগ্নৰ যিটো পঞ্চম স্থান হ'ব সেইটো হ'ব পুত্ৰ স্থান আৰু পুত্ৰ স্থান হলেও কিন্তু মনত ৰাখিব যে লগ্ন আৰু চন্দ্ৰ ৰাশিৰ পৰা আৰু নৱম স্থানৰ পৰা আমি পুত্ৰ ভাৱৰ বিষয়ে বিচাৰ কৰা দৰকাৰ যদিও লগ্ন কুস্তিৰ পঞ্চম স্থানটো পুত্ৰ ভাৱ বুলি আমি জানো তথাপিও লগ্নৰ পৰা পঞ্চম ঠিক আছে চন্দ্ৰ ৰাশিৰ পৰা পঞ্চম আৰু নৱম ভাৱটোৰ পৰা আমি পুত্ৰ বিচাৰ কৰা দৰকাৰ লগ্নৰ পৰা আৰু চন্দ্ৰ ৰাশিৰ পৰা ঠিক আছে দুটাৰ পৰাই পঞ্চম স্থান আৰু নৱম পঞ্চম স্থানৰ অধিপতি আৰু নৱম ভাৱৰ অধিপতিৰ দশা অন্তৰ্দশাত জাতক বা জাতিকাৰ পুত্ৰৰ সম্ভাৱনা বহুত বেছি থাকে মনত ৰাখিব যে লগ্নৰ পৰা পঞ্চম আৰু চন্দ্ৰ ৰাশিৰ পৰা পঞ্চম যিটো ভাৱ বেছি বলি হয় তাৰ পৰা এই লগ্নৰ পৰা পঞ্চম ভাৱ আৰু নৱম ভাৱ আৰু চন্দ্ৰৰ পৰা পঞ্চম ভাৱ আৰু নৱম ভাৱৰ যিটো বেছি বলি হ'ব তাৰে দশা অন্তৰ্দশাত আমি পুত্ৰ বিচাৰ কৰিলে বৰ বেছি লাভৱান হওঁ জাতক বা জাতিকাৰ কুস্তিত চাই ল'ব যে লগ্নৰ পৰা পঞ্চম ভাৱ নৱম ভাৱ আৰু চন্দ্ৰৰ পৰা পঞ্চম ভাৱ নৱম ভাৱ কোনটো বেছি বলি অৱস্থাত আছে আৰু তাৰে দশা অন্তৰ্দশাত তেওঁলোকে প্লেনিং কৰিলে পুত্ৰ সন্তান লাভৰ বেছিকৈ চান্সেছ থাকে আৰু ফিফ্থ হাউচৰ অধিপতিৰ মহাদশা আৰু নাইন্থ হাউচৰ অধিপতিৰ অন্তৰ্দশা বা নাইন্থ হাউচৰ অধিপতিৰ মহাদশা বা ফিফ্থ হাউচৰ অধিপতিৰ অন্তৰ্দশা কালত জাতক বা জাতিকাৰ পুত্ৰৰ জন্মৰ পৰিকল্পনা কৰিব লাগে যাতে তেওঁলোকে এটা সদায় পুত্ৰৰ ক্ষেত্ৰত ল'ৰাৰ ক্ষেত্ৰত জাতক বা জাতিকাই এটা তেওঁলোকৰ মনৰ ইচ্ছা যাতে পূৰণ হয় লগ্নৰ পৰা বা চন্দ্ৰৰ পৰা বা পঞ্চম আৰু সপ্তম স্থানত যদি শুভ গ্ৰহৰ যদি থাকে ঠিক আছে বা এই শুভ গ্ৰহৰ অধিপতিবোৰৰ যদি কোনো সম্বন্ধ থাকে বা দৃষ্টি যদি থাকে বা শুভ গ্ৰহৰ যদি নিজেও যদি থাকে তেনেহ'লে পুত্ৰ আৰু নিজৰ স্ত্ৰীৰ কাৰণে ইয়াতে শুভ সংকেত আৰু শুভ ফল পোৱা দেখা পোৱা যায় মনত ৰাখিব যে শুভ গ্ৰহৰ যোগ বা দৃষ্টি যদি নাথাকে এই পঞ্চম ভাৱ ঠিক আছে নৱম ভাৱ সপ্তম ভাৱত যদি শুভ গ্ৰহৰ যদি জ্যোতি দৃষ্টি কোনো সম্বন্ধ যদি নাথাকে তেনেহ'লে অশুভ ফল পোৱাৰ সম্ভাৱনা বহুত বেছি চিন্তা কৰিব লাগে সেইকাৰণে আপোনালোকেও যেতিয়া কুস্তিখন বিচাৰ কৰিব যদি পুত্ৰ সন্তানৰ কাৰণে আপোনালোকেও ভাবে যে পুত্ৰ সন্তানৰ দৰকাৰ তেনেহ'লে লগ্ন আৰু চন্দ্ৰৰ পৰা চাব যে লগ্নৰ পৰা পঞ্চম নৱম আৰু চন্দ্ৰৰ পৰা পঞ্চম নৱমৰ
অধিপতিৰ যেতিয়া দশা অন্তৰ্দশা পৰিব তেনেহ'লে সেইখিনি সময় উৎকৃষ্ট সময় হয় পুত্ৰ বিষয়ে বিচাৰ কৰাটো সৰু সৰু ভিডিঅ' হয় আমি আপোনালোকৰ ওচৰত বহুত সৰল ভাষাত লৈ আহি আছোঁ অহা ভিডিঅ'ত যিটো আমি অহাকালি যিটো ভিডিঅ' বনাম তাত পুত্ৰ সন্তানৰ যোগ কেনেকৈ নিৰাপণ কৰিব পাৰি আমি তাৰ ওপৰত আলোচনা কৰিলোঁ আজি আমি মোটামুটিকৈ পুত্ৰ ভাৱৰ বিষয়ে আলোচনা কৰিলোঁ আপোনালোকে কুস্তিত এই ফৰ্মুলাবোৰ ইউজ কৰিব বা যোন জাতক বা জাতিকাৰ কুস্তি আপোনালোকে অধ্যয়ন কৰে তেওঁলোকৰ এই ফৰ্মুলাবোৰ ইউজ কৰিব তাতে চাব খুব ভাল শুভ ফল পাব মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ